আমি সকলো ফালৰ পৰাই সহযোগিতা হোৱাৰ কাৰণে আৰু আমাৰ বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰী আমাৰ অভিভাৱকসকল আৰু অভিভাৱকসকলৰ লগত লাগি আমি আমাৰ পৰিয়ালটো মানে পৰিয়াল বুলিয়েই ভাবক পৰিয়ালটো আমি মানে আগবাৰ স্কুলখনৰ সৌন্দৰ্যতা আগবঢ়াবলৈ নিবলৈ পাৰিছোঁ আৰু সকলো ফালৰ পৰাই আমি ছাত্ৰ ছাত্ৰীক সা সুবিধা দিছোঁ আৰু তেওঁলোকে যি ধৰণে বিচাৰিছে আমি তেওঁলোকক তেনেকৈ ধৰণে পাঠদানো কৰিছোঁ আৰু তেওঁলোকে যিটো অভাৱ হৈছে আমি সেইবিলাক অভাৱবিলাক আমি পূৰণ কৰিছোঁ আমি সেইফালৰ পৰা সকলো ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা বা অভিভাৱকসকলৰ সহযোগত আমি স্কুলখন আগবঢ়াই নিবৰ কাৰণে সক্ষম হৈছোঁ। তেওঁলোকে আহে আমাৰ ওচৰ চুবুৰীয়া স্কুলৰলৈকে ছাত্ৰ ছাত্ৰীও আছে আৰু আমাৰ দূৰণি 12 কিলোমিটাৰ ল'ৰা ছোৱালী আছে তেখেতসকল আমাৰ সুবিধাৰ কাৰণে তেখেতৰ সুবিধাৰ কাৰণে আমি 3খনমান মেজিক দি দিছোঁ। মেজিককেইখনে তেওঁলোকে অহা যোৱা কৰে, তেওঁলোকক অনা নিয়া কৰা হয় আৰু তেওঁলোকৰ অভিভাৱকসকলে আমাৰ লগত সকলো আলোচনা কৰি পেলাই ছাত্ৰ ছাত্ৰীসকলক অনা নিয়া সুবিধাত তেওঁলোকে আমাক আগবঢ়াই দিছে। আমাৰ 189 আছে শিক্ষক, আমি 4গৰাকী আছোঁ মহিলা আছোঁ আমি মহিলা আমি আটাইগৰাকী মহিলা হয়। এই ক্ষেত্ৰত আচলতে ক'ব লাগিব এটা সময় আছিলে মাজ সময়ত যি সময়ত আপোনাৰ চৰকাৰী বিদ্যালয়লৈ আমাৰ ল'ৰা ছোৱালীয়ে শিক্ষা মানে অভিভাৱকে পঠিয়াবলৈ টান পাইছিলে, কিন্তু আমি সেইখিনি পৰিস্থিতি দেখা পাই পেলাই আমি নিজকে নিজে আমি সকলোৱে একগোট হৈ পেলাই এটা পৰিৱেশ আমি সৃষ্টি কৰিবলৈ চেষ্টা কৰিলোঁ আৰু সেই অনুপাতে আমি এই বিদ্যালয়ত আমি এতিয়া প্ৰায় 190গৰাকী ছাত্ৰ ছাত্ৰী আমি প্ৰত্যেক দিনে আমি পাঠদান দিবলৈ সক্ষম হৈছোঁ। লগতে আমাৰ বিদ্যালয় পৰিচালনা সমিতিৰ অভিভাৱক অভিভাৱিকাসকল আৰু আমাৰ বিদ্যালয় শিক্ষয়িত্ৰী মহোদয়সকলেও যথেষ্টখিনি তেওঁলোকে নিজৰ কৰ্মত মানে কষ্ট কৰিবলগীয়া হৈছে আৰু সেই হিচাপত আমি বিদ্যালয়খন আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। হয়, আচলতে কি হয়, আমি বিদ্যালয়খন আচলতে আমি এটি বিদ্যালয় হিচাপে আমি লোৱা নাই। বিদ্যালয়খন আমি যেতিয়া আমি নিজৰ ঘৰখন আমি নিজৰ বাৰীখন যেনেকৈ সজাবলৈ আমি ইচ্ছা কৰোঁ প্ৰথম বাৰীখন পাতিলে, ঠিক তেনেদৰে আমি বিদ্যালয়খনো আমি তেনেদৰে সাজিবলৈ আমি ইচ্ছা প্ৰকাশ কৰিছিলোঁ আৰু সেই অনুপাতে আমি এই বিদ্যালয়খন সাজিবৰ বাবে চেষ্টা কৰি গৈ আছোঁ আৰু বহুখিনি কাম আমাৰ বাকী আছে কৰিবলগীয়া। আমি সেইখিনিও যে ৰাইজৰ সহযোগিতাত আমি সহযোগিতা পালে আমি আৰু আগবাঢ়িব চেষ্টা কৰিম। লগতে আৰু সেউজীয়া পৰিৱেশ এটা যেতিয়া থাকে বিদ্যালয় এখনত তেতিয়া ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰতো তেওঁলোকৰ মনটো সেউজীয়া হৈ থাকে আৰু তেওঁলোকে খুব সোনকালে তেওঁলোকে মানে নিজৰ শিক্ষাখিনি আয়ত্ব কৰিবলৈ সুবিধা পায় আৰু সেই অনুপাতে আমি তেনেকৈ চেষ্টা কৰি গৈ আছোঁ।